ভূপেন হাজৰিকাৰ কণ্ঠত ঢাক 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 বাজিছে, ঢাক ঢাক ঢাক, আৰু মোৰ বুকুত ঢাক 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 ভয়ৰ দুগু দুগু দম্বৰো বাজিছে। কাৰণ এফালে আপোনালোক গোটেই অসমত টিভিৰ সন্মুখত বহা দিগ্গ ৰাইজ আৰু ভূপেন হাজৰিকাক ভূপেন দাক, কোনোৱে কিন্তু ভূপেন ককাক নহয়, চবে ভূপেন দাক প্ৰশ্ন কৰাৰ কাৰণে ৰৈ আছে। আনহাতে আনফালে ৰৈ আছে স্বয়ং ভূপেন হাজৰিকা, তাৰ মাজত সূত্ৰধাৰিত্ব কৰা মানে দুগু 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 দম্বৰো নাবাজে, মেঘে নবজায়, বুকুত মানে দুগ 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 মানে ভয়ৰ দবা বাজে। গতিকে এই এটা মুহূৰ্তত মই কেৱল কাৰো সাহস নাই যে ভূপেন হাজৰিকা আৰু সিফালে ৰাইজ মাজত বেছি সময় থকাৰ কাৰো সাহস নাই, মোৰতো নাইয়েই। তথাপি আপোনাহবক আৰু যিমানেই টিভিৰ সন্মুখত বহি আছে উত্তৰ পূব ভাৰতৰ সকলোলৈকে কেৱল মই আঁত অকণমান দিব খুজিছোঁ। গায়ক, গীতিকাৰ, সুৰকাৰ ভূপেন হাজৰিকাকতো প্ৰশ্ন কৰিবই, ফোনত কথা হ'ব বিচাৰিবই, সাংবাদিক ভূপেন হাজৰিকাকো প্ৰশ্ন কৰিব পাৰে। অসমৰ প্ৰথম আৰ্ট জাৰ্নেলৰ সম্পাদক ভূপেন হাজৰিকা, গতিমান গতিৰ সম্পাদক, নিউয়ৰ্কত কলম্বিয়া ইউনিভাৰ্চিটিত পঢ়ি থাকোঁতে ইয়াং ইণ্ডিয়া কাকতৰ সম্পাদক ভূপেন হাজৰিকা, গতিকে আমাৰ প্ৰতিনিধি আৰু এইবোৰতো আছেই, হেৰিবিলাক আমাৰ প্ৰতিধ্বনি, এইবোৰৰ সম্পাদকটো হৈয়ে আমাৰ প্ৰতিনিধি, প্ৰতিধ্বনি এইবিলাকৰতো সম্পাদক হৈয়ে আৰু বহুতো, গতিকে সাংবাদিক ভূপেন হাজৰিকাক কৰিব পাৰে, শিক্ষাব্ৰতী ভূপেন হাজৰিকাক প্ৰশ্ন কৰিব পাৰে। মই নিজেই ছাত্ৰ আছিলোঁ ভূপেন হাজৰিকাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ, আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ কামতেই মস্কোলৈ গৈ ঘূৰি আহি চাকৰি এৰি এৰাবাটৰ সুৰ কৰিবলগীয়া এইটো। গতিকে শিক্ষাব্ৰতী ভূপেন হাজৰিকা, পলিটিচিয়ান ভূপেন হাজৰিকা, MLA ভূপেন হাজৰিকাও আছিল, সেয়া আৰু তেনেকৈ যদি আমি চাই যাওঁ, চিত্ৰকৰ ভূপেন হাজৰিকা ক'ৰবাত আছে, চিত্ৰকৰ অজস্ৰ চিত্ৰ আছে, তাৰ মাজত মই কৈ দিছোঁ যেনে এয়া বেটুপাত ভূপেন হাজৰিকাৰ, একেবাৰে পাইছে নাপাৰোঁ এই ভূপেন হাজৰিকাৰ চহীৰে সৈতে, আৰু অজস্ৰ। গতিকে কবি ভূপেন হাজৰিকা প্ৰচণ্ড ধুমুহাই প্ৰশ্ন কৰিবলৈ মোক, সেয়া এটা সুন্দৰ কবিতা, আৰু বহুত কবিতা, মাকৰ অসুখত লিখা কবিতা আছে। এনে মই শুনিছোঁ মোৰ মা যেতিয়া মৃত্যুমুখত আছিল, কেঞ্চাৰ তেওঁ ভুগিছিল, আৰু মোক তেতিয়া গুৰুদত্ত ফিল্মছৰ নয়নো মে দৰ্পণ হে দৰ্পণ মে কৈ তোমাৰ উশাহ কহুৱা কোমল, সেইটোৰ হিন্দী সংস্কৰণটো গাবৰ কাৰণে মোক মাতি পঠিয়াইছিল। এতিয়া মা 21 দিন বাচি আছিল, মই 21 দিন 21 ৰাতি আছিলোঁ মেডিকেল কলেজত। এদিন মোক মায়ে ক'লে যে তই ঘূৰি ফুৰ, তোৰ বেয়া লগা নাই নে মোৰ ওচৰত বহি থাকিবলৈ এনেকৈ? মই বোলো নাই, বেয়া লগা নাই, ভালেই লাগিছে। বোলে একো নহয় যে পৰহি দিন মানে মৰিম মই, মই তই যাগৈ কালিলৈ যা, তাৰপিছত নালাগে মোক দেখা কৰিব, তই কামৰ মানুহ, কামত ঘূৰি ফুৰ। বোধহয় তেতিয়াই মই যে লিখিছিলোঁ এটা কবিতা, সেইটো মই এতিয়াও মনত নাই, আজি এতিয়া এই মুহূৰ্তত মই কণ্ঠৰ শপত খাইছোঁ, সেই এওঁ আহি এতিয়া মই বহাৰ পিছত দেখুৱাইছে যে আপুনি এইটো লিখিছিলে, মই আৰু মোৰ মা, তাৰপিছতে বোধহয় মই আৰু মোৰ চাহ ওলাইছে, ক'ব নোৱাৰোঁ, মই আৰু মোৰ মা বুলি এটা কবিতা লিখিছিলোঁ, সেইটো তুমি পঢ়ি দিব পাৰিবা, আছে তোমাৰ লগত?
মল্লিকা এইটো চাই মাইকৰ ব্যৱস্থাটো এ মল্লিকা কন্দলি এওঁ সহায় কৰিব মাইক দি সকলোকে কোনোবাই প্ৰশ্ন কৰিলেও তেওঁ নিদিব মই আৰু মোৰ মা এটি নতুন কবিতা লিখিছিল ডক্টৰ ভূপেন হাজৰিকাদেৱে আজি কিছুদিনৰ পূৰ্বে মই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ৰচনা সমগ্ৰ বিচাৰি সদৌ অসম চলাথ কৰি ফুৰোঁতে এখন পুৰণি আলোচনীৰ পাতত এই কবিতাটো পাই মই অকলশৰীয়াকৈ লৈ আহিছিলোঁ মই নিশ্চয় জানিছিলোঁ যে এই কবিতাটোৱে ভূপেন দাক কিছু মুহূৰ্তৰ কাৰণে হ'লেও কিছু মৌন কৰি তুলিব কবিতাটো মই আজি এতিয়া দেখুৱাওঁতে ভূপেন দাই ক'লে যে এইটো বহুত নম্বৰ দেখা পালোঁ গতিকে মই কবিতাটো এতিয়া গাই দিছোঁ মৌন মোৰ ৰোগীয়া মায়ে মৰমৰ ক্ষণ গণিছে শয্যাপাশত মোক দেখি আজি হেতা হাঁহি এটি হাঁহিছে দেহাত মোৰ শকতি নাই মুখতো নুফুটে ভাষা বৰ মইনাক কাষতে দেখি বহু যেন পালে আশা নীৰৱ অশ্ৰুৰ ভাষাৰেই আজি কিবা যেন ক'ব খুজিছে শান্তিপ্ৰিয়া আছিল মা শান্তিবিহীনা হ'ল তাহানিৰ সেই লাৱনী মুখৰ ৰহণ কেনিবা গ'ল মা আৰু মোৰ মাজত কিয় কাল মৃত্যুৱে নাচিছে গৰ্ভদায়িনী জীৱনদায়িনী মা মোৰ মৰমৰ তথাপি একোকে কৰিব নোৱাৰোঁ আমি অসহায় বৰ জীৱনে যেন মৰণৰ সতে শেষ সংগ্ৰাম কৰিছে আজি মা যেন মোৰেই শিশু ময়ে যেন নিৰাপত্তা মাতৃপুত্ৰ দুয়োৰে যেন একে হ'ব খোজে সত্তা মোৰ বাহুতেই মায়ে যেন আজি স্নিগ্ধ হাঁহি লভিছে মৌন নিশা মৌন ক্ষণ মৌন আৰ্তনাদ মা মৌন মৌন ময় মনজগত বিষাদ আত্মাই যেন পৰমাত্মাত বিলীন হ'ব খুজিছে কত প্ৰেয়সী আহিল গ'ল কত তুষামোদ কাৰী কত শতৰুৱে বন্ধুৰূপেৰে জোকাৰিলে তৰ বাৰী মাৰ দৰে জানো প্ৰাণৰ বন্ধু এই পৃথিৱীত আছে মায়ে সৰুতে শিকোৱা গীত ময়ে এফাকি গাওঁ তাকে শুনি মা নিদ্ৰা গ'লে মুখনি ভালকৈ চাওঁ এই জীৱনত মায়ে মোৰ গীত শেষবাৰলৈ শুনিছে দূৰ দূৰণিৰ পৰা আহি মই মাৰ হাতখন পিহিছোঁ মোৰ চকুলোৰে মাৰ কপালত মৰমৰ ৰেখা আঁকিছোঁ মাৰ অশ্ৰুৰ আশীষ ধাৰা মাৰ গালে মুখে লাগিছে দেহাৰ মোহ এৰি মায়ে যেন মুক্তিৰ দয়া মাগিছে মৌন মোৰ ৰোগীয়া মায়ে মৰমৰ ক্ষণ গণিছে শয্যাপাশত মোক দেখি আজি হেতা হাঁহি এটি হাঁহিছে মই আকৌ এষাৰ মই ভূপেন দালৈ প্ৰশ্ন অহাৰ আগতে আৰু কৈ দিছোঁ কেৱল কবি গীতিকাৰ ইয়াৰ উপৰিও কমেও 30খন ছবিত সংগীত দিছে 10খন অসমীয়া ছবি খোজকে আদি কৰি মানে খোজ আছেই লতিগতিটো আছেই 10খন অসমীয়া ছবি পৰিচালনা কৰিছে অভিনয় কৰিছে 1939 চনত দ্বিতীয়খন অসমীয়া ছবি ইন্দ্ৰমালতীত যাৰ ক্লিপিংছ আজি আমি চাম ভূপেন দাকো দেখুৱাম সেই অকণমানি কৰিছে চিৰাজত কৰিছে কপি উঠেকীয় তাজমহল গাইছে বেউলা হৈছে গতিকে অভিনেতা ভূপেন হাজৰিকাকো প্ৰশ্ন কৰিব পাৰে সংগীত পৰিচালককো পাৰে কবিতো আছেই চিত্ৰকৰ হয়েই আন এটা কথা বহুতেই নাজানে নাট্যকাৰ যেতিয়া ভাৰত আৰু পাকিস্তানৰ মাজত সংগ্ৰাম হয় আব্দুল হামিদ শ্বহীদ হয় তেতিয়া আব্দুল হামিদৰ নামত ভূপেন হাজৰিকাই নাটক লিখিছিল আমি মধুচয়নিকাই কৰিছিলোঁ এই বীৰেণ ফুকনে অভিনয় কৰিছিল গতিকে তাৰোপৰি অনুবাদক হিচাপে মোৰ আজিও মনত পৰে ভূপেন দাই হয়তো পাহৰিব পাৰে আধামান কৰিলে কৰাৰ পিছত ভূপেন যাযাবৰ ভূপেন হাজৰিকা কোনফালে গ'ল জাপল ছাত্ৰেৰ মাননীয়া পতিতা নামেৰে মই ফ্ৰান্স শব্দটোত কি আছে অনাৰেবল প্ৰষ্টিটিউট এয়া বা সেইকাৰণে ভূপেন হাজৰিকা গতিকে এই ভূপেন হাজৰিকা সকলো ফালৰ পৰা মই ক্লু আঁক দি দিলোঁ মই নকওঁ কেৱল এই যে সূত্ৰধাৰৰ গধুৰ দায়িত্ব মোক দিছে ভূপেন হাজৰিকা আৰু আপোনালোকৰ মাজত সাহস কৰি গুৱাহাটীৰ দূৰদৰ্শনে গতিকে গুৱাহাটী দূৰদৰ্শনৰ কৰ্মকৰ্তা বিষয়া শিল্পী কৰ্মচাৰী সকললৈ ধন্যবাদ জনাই এতিয়া ৰাইজক এই দিলোঁ আৰু ভূপেন দাক দিলোঁ মাজত মই মাজে মাজে আহিম Yeah.
তুমি যোৱা গৈ কৰ্তব্যে মাতিছে যদি যোৱা তুমি যোৱা গৈ কৰ্তব্যে মাতিছে যদি যোৱা তুমি যোৱা গৈ আমাৰ মায়ে কেতিয়াও বান্ধি নাৰাখিছিল আমাক বিশেষকৈ মোক পাখি লগা মানুহৰ নিচিনা ল'ৰাৰ নিচিনা আছিলোঁ অলপ দুষ্টও আছিলে মই এবাৰ ৰেল বগৰাব খুজিছিলোঁ ৰেল বগৰাব খুজিছিলোঁ এইকাৰণেই বৰ্ণমুখৰ ওচৰত যিখন কলিকতাৰ মেইল আহে কামাখ্যাত ৰৈ পেলাই তাৰপিছত আহি গুৱাহাটীলৈ আহে আমাৰ ঘৰ বৰ্ণমুখত ৰেলৰ লাইনৰ কাষতে গতিকে কিবা কিবি হ'লেই আৰু এই হেৰিকে গাৰ্ডজনেই গালি গালি পাৰোঁ মই বৰ্ণমুখ জঁপিয়াওঁ আমি জঁপিয়াওঁ জঁপিয়ালে কেতিয়া জঁপিয়াওঁ যেতিয়া ৰেলখন আহি পেলাই ঠিক পায়হি আৰু ওচৰ তেতিয়া ভৰ বাৰিষা ভৰলুক বৰ ভাল নদী আছিল তেতিয়া এতিয়াৰ নিচিনা বেয়া নদী নাই হোৱা তেতিয়া বৰ ভাল আছিলে সোঁত আছিলে আৰু সেইখিনি সোঁতে লৈ গৈ পেলাই ওচৰতে ব্ৰহ্মপুত্ৰটো আছিলে তাতে পেলাইছিলে আমাক গতিকে এনেকৈ এদিন খং উঠি গ'ল আমাৰ কাৰণ তেওঁ গাৰ্ডজনে গাড়ীখন ৰাখি দি আমি পলালোঁ আমিতো তলত পানী দি আহি পেলাই পুলিচৰ ওচৰত পালোঁহি বৰ্ণমুখৰ যে পুলিচ মৰমী ৰেষ্টুৰেণ্ট আছে তাৰ বৰ ডাঙৰ গছ এজোপা আছিলে তাতে আহি পেলাই তাতে ৰ'লোহি এওঁ কিন্তু হুলস্থুল লগাই দিলে কথা কাৰ ল'ৰা এজন কোন ল'ৰা এনেকৈ মৃত্যু নিজেও মৰিব আনকো মাৰিব ৰেলো বগৰাব বগৰাই দিব কাৰণ ৰেল গৈ আছে ৰেল গৈ আছে ৰেল হঠাৎ এই যেতিয়া ৰ'ল ৰোৱাৰ পিছত মই আৰু আমাৰ লগত কাম কৰা চফাইলা বুলি ল'ৰা এজন নলবাৰীৰ নহয় বৰভাগৰ গৌৰীশংকৰ ভট্টাচাৰ্যদেৱৰ গাঁৱৰ পিডিপি আপোনাৰ পলিটিকেল চফাইলা আৰু মই তলত সোমাই আছোঁ ইয়াত বহুত শিল দিলোঁ দুইফালে ৰেল লাইনটোৰ সেই শিল দিলোঁ প্ৰায় 10 ফিটমান শিল দিছোঁ ইয়াত পিছল খাই পৰিব আৰু ভাৱত ৰেল আহিবতো কামাখ্যাৰ ফালৰ পৰা ভৰলুমুখৰ সেইফালেদি আমাৰ ভৰলুমুখেদি গৈ মাছখোৱা তাছখোৱাৰে গৈ পেলাই ফাঁচী বজাৰলৈ যায় গতিকে মই এনেকৈ জুখি মাখি চাইণ্টিফিক ৰিজন নাজানো যে এই দুইফালে কিবা দিলেহে লুটি খাই পৰিব আমি দুইটাহে খাটত লৈ ৰৈ আছোঁ তাৰপিছত আহিল ধম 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 ধৰাং শব্দ হ'ল মৰিল বোলো এইবুলি আৰু আমি আৰু পলাব খুজিছোঁ কাৰণ এতিয়া আহিবই নামিবই এইবিলাক মৰা মানুহবিলাক নামিব এতিয়া আৰু বিশেষকৈ গাৰ্ডজন যিজন গাৰ্ডে খুব বেয়া গালি পাৰে আমাক তেওঁ বংগদেশৰ আছিল তেওঁ বঙালী ভাষাতে অতি জঘন্যকৈ মোক গালি পাৰিছিলে যে আমাক যে এইবিলাক ল'ৰাই আমাকো মাৰিব ইহঁতে মৰিব যি হওক তাৰপিছত পিছত চাওঁ যে কি হ'ল একো হোৱা নাই মোৰ খং কিয় তেতিয়া স্বাধীনতা আন্দোলন হৈছে নে ক'ৰবাত কোনোবা মৰিছে কাৰোবাক ফাঁচি দিছে এইবিলাকৰ জোৱাৰ আহি গৈছে আমাৰ অসমত তেতিয়া এই সৰু কালত কপি কৰাৰ এটা ইচ্ছা থাকে সকলো ল'ৰা ছোৱালীৰে মোৰো বোধহয় তেনেকুৱা এটা ৰিভলিউশ্যনেৰী কিবা এটা কৰিবলৈ ৰেল চেল বগৰাই একেবাৰে তাৰপিছতহে গঢ়িম আৰু কিন্তু ভাঙি ল'ম কিছুমান আগতে সেইকাৰণেই বোধহয় লিখিছিলোঁ সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম তেতিয়া মাৰ্কছ কোন নাজানো সৰ্বহাৰা কথাটো কেনেকৈ আহিল নাজানো মই অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম আৰু নতুন ভাৰত গঢ়িম আমি নতুন ভাৰত গঢ়িমটো কেতিয়াও বাহিৰলৈ যোৱা নাছিলোঁ আনকি শংকৰদেৱেও
প্ৰথমতেই ভাৰত বৰিষে বুলি কৈছে অসমক গতিকে সেই দৃষ্টি লৈ আৰু জ্যোতি ককাইদেউটো একেবাৰে গোটেই পৃথিৱীখনৰ কথাই কয় মই 1936ৰ পৰা 1940লৈ বৰ সৌভাগ্য লৈ পেলাই জন্মিছিলোঁ মোৰ মা দেউতাই মোক জন্মহে দিলে কিন্তু আচল তুলিলে মোক বিষ্ণুপ্ৰসাদ ৰাভাদেৱে আৰু জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ফোন এটা আহিছে বোলে চাওঁ দিয়কচোন কওকচোন হেল্ল' ফোনটো হেল্ল' হয় প্ৰশ্নটো কি হেল্ল' হয় কোনে মই মুকুল শইকীয়া ডিঙৰ পৰা কৈ আছোঁ কি নাম মই মুকুল শইকীয়া মুকুল শইকীয়া ডিঙৰ পৰা কওকচোন হয় মই পৰহি হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ এখন ফাংচনত হয় আমাৰ অতি মৰমৰ শিল্পী জুবিন গাৰ্গে ক'লে যে মই অসমৰ শিল্পী বিষ্ণু ৰাভাক ভাল পাওঁ জ্যোতি প্ৰসাদ আৰু পাৰ্বতী প্ৰসাদক মই বেয়া পাওঁ আৰু ঘৃণা কৰোঁ মই এই মুহূৰ্তত মই ভূপেন দাৰ তাৎক্ষণিক মই প্ৰতিক্ৰিয়াটো বিচাৰিছোঁ এইটো মোৰ বিশ্বাসেই হোৱা নাই মোৰ বিশ্বাসেই হোৱা নাই যে এনেকুৱা এটা কিবা হ'ব পাৰে এই সভ্য জগতত গতিকে মোৰ কমেণ্ট নাই কাৰণ মই শুনাও নাই আৰু আজি কাগজত ওলাইছে বুলি শুনিছোঁ তাৰপিছত এইটোৱেই শুনিছোঁ যে যুক্তি চাৰিওফালৰ পৰা যুক্তি ৰখাৰো যোগ্যতা নাৰাখে এই হেপনিংটোৱে আৰু সময় নষ্ট কৰাৰ কোনো ইচ্ছা নাই মোৰ কিবা কমেণ্ট কৰি মই ভূপেন দাই যেতিয়া দুষ্ট ল'ৰা বুলি কৈছে মই আকৌ প্ৰশ্ন আহে মানে এটা কৈছোঁ ভূপেন দাই নিজে এইটো কৈছে বাই ৰেল বগৰুৱা আলবাৰ মোৰ আৰু মাই নাপাইছিল মোৰ মানে মনত পৰিছে এতিয়া ভূপেন দাক মনত পেলাই দিছোঁ মনত থাকিবই মই মানে হেৰিতে মোৰ মনত আছে এতিয়াও যে মানে ভূপেন দাই কোৱা দেই নহ'লে যে আৰু ভূপেন দাকো মাকেই কৈছিল একেবাৰে সৰুতে একেবাৰে শৈশৱতে কেঁচুৱাতে পেৰাম্বুলে তৰাত লৈ ফুৰোঁতে শদিয়াত উপজা ভূপেন হাজৰিকা যাযাবৰ জীৱন তেতিয়াই আৰম্ভ হ'ল হেৰাই গ'ল বহুত মাকে যেতিয়া দুদিনৰ পিছত আহিল মাকে সুধিলে চবকে দিবাহঁতে এইটো দিন কি খাইছিলো বোলে আমি যিমান জনজাতীয় শৰীৰৰ প্ৰতি মোৰ উইকনেছ আছিলে নাৰীৰ প্ৰতি মা চবতকৈ ডাঙৰ গাৰ্লফ্ৰেণ্ড আছিলে তেতিয়া মোৰ 9 মাহ নে কিবা 10 মাহ হেৰি হৈছে মই হৈছোঁ মানে আহিলোঁ পৃথিৱীলৈ আৰু তাৰে 10 মাহৰ অভিজ্ঞতা পাইছোঁ আৰু খুব খুব ভাল লাগিছে সেই আদি ছোৱালীকেইজনী যিকেইজনী আমাৰ দেউতাক কোনোবা কমিশ্যনাৰ চাহাবে তেওঁ অসমীয়া শিকাইছিল দেউতাই স্কুল মাষ্টৰ আছিল গতিকে অসমীয়া শিকাওঁতে কলি নীলকান্ত তুমি তোমাৰ এটা কেঁচুৱা হৈছে এটা ল'ৰা হৈছে মোৰ এই পেৰাম্বুলেটাৰখন পুৰণি হৈ গৈছে আৰু মোৰ ল'ৰাটো ডাঙৰ হ'ল আৰু গতিকে তোমাকে উপহাৰ দিলোঁ তুমি এই নতুনকৈ হোৱা ল'ৰাটো এই উডবি ভূপেন হাজৰিকাটোক ফুৰাবা অলপ তেতিয়া ইহঁতে ছোৱালীকেইজনীয়ে কাম কৰি দিছিল মাক এটা যদি ডি এছ এল আই দিয়ে তাত যদি 40ডাল কাঠি থাকে তেতিয়াহ'লে 40 দিন কাপোৰ ধুই দিয়ে মায়ে তেনেকৈ মানে খৰচটো চলাইছে আৰু কাপোৰ ধোৱা খৰচ আৰু এওঁলোক আহি এদিন ইমান মৰম লাগিল সিহঁতৰ যে লৈ গুচি গ'ল মোক লৈ গুচি ক'লৈ নিলে মই নাজানো আৰু নিছে যে সেইটো মই এতিয়াহে শুনিছোঁ মইতো নাজানো মোক যে নিছে হয় ন তাৰপিছত আৰু মা ফিট হৈ গ'ল দেউতাই ডি চি হেৰিটালৈ গ'ল কমিশ্যনাৰ চাহাবলৈ গ'ল সদিয়া ফ্ৰণ্টিয়াৰ ট্ৰেক্ট আছিল তেতিয়া সদিয়া ৰেলৱে নাছিল সদিয়া ফ্ৰণ্টিয়াৰ ট্ৰেক্ট আছিল এই ফ্ৰণ্টিয়াৰ ট্ৰেকৰ পৰা ফ্ৰণ্টিয়াৰ ট্ৰেকৰ পৰা যেতিয়া মই কি কৈছিলোঁ এইটো যে বিচাৰি আছে এতিয়া আপুনি নোহোৱা হৈছে অঁ মই নোহোৱা হ'লোঁ নোহোৱা হোৱাৰ পিছত কি হ'ল ইফালে আহি যাওক কেমেৰা কামটো মাৰ ওচৰত মায়ে কান্দি দিলে কান্দি পেলাই ফিট হৈ গ'ল দেউতা ফিট হৈ গ'ল কি কৰিব এতিয়া তেতিয়া ক'লে যে তিনিচুকীয়ালৈ পঠিয়াব লাগিব পুলিচ আনিবলৈ এতিয়া চাৰিওফালে বিচাৰিব লাগিব নাই ৰাতি হেনো হোৱা থোৱা নাই তাৰপিছত যিদিনা তিনিচুকীয়াৰ পৰা পঠাব লাগিব পুলিচে তাত হুলস্থুল লাগিল আৰু বোলে কি হ'ল বোলে মাষ্টাৰৰ ল'ৰাটো হেৰাল মাষ্টাৰৰ ল'ৰাটো কোনোবাই লৈ গ'ল তাৰপিছত
বিচারি বিচারি গৈ পেলাই ওচরের আদি গাঁও এখন পালেগৈ। মই খুব আনন্দত আছো তাত ন দমহিয়া খুব আনন্দত আছো। আর মায়ে সুদিছে যে ই বুকুর গাখির খোয়ার লড়া তো কেনেকে তিন দিন বসাই রাখিলি ইয়াক বোলে হি যিমান ট্রাইবেল মাইকী মানুষ আছে না তাই সব গাখির তো খাই দিছে। গতি মোর উইকনেস বুঝলে আমার ইয়ারে পড়া আপনার হাহি মাতি তো আছে ইয়াত যিখিনি আছে আমার শ্রোতা দর্শক কোনোবাই কিনা চমুকে প্রত্যেককে কইসু যে এটা প্রশ্নবর চমু কিনা সুদিব নাকি সুদিলে যে কয় তেতিয়া আমার মল্লিকা কন্দলি আছে ওসরলে যাব মাইক তো লব। আমি প্রথমে গম পাইছো মই ভূপেন্দার বন্ধু এজন আহিছে সুদূর অস্ট্রেলিয়ার পৰা তেখেত বাংলাদেশৰ আর তেখেতে অহা জুলাই মাহত মানে ভূপেন্দার এটা অনুষ্ঠানও মানে অস্ট্রেলিয়াত পাতিবলৈ যুজা চলাইছে। আমি তেখেতৰ পৰা প্রথমতে প্রশ্ন ললে ভাল হব নেকি? নিশ্চয় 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 আপনাকে প্রশ্ন করতে চাইছি। আপনাকে প্রশ্ন করতে চাইছি, আপনি ভূপেন্দাকে প্রশ্ন করেন। ডক্টর ভূপেন হাজারিকা, ভূপেন্দা আপনি একজন অসমীয়া এবং আমরা জানি আমরা বাঙালি এবং আমি খুবই গর্বিত যে এখনও বাংলাদেশে হাটে মাঠে ঘাটে আপনার প্রচুর গান আমরা শুনতে পাই। এই বাংলা গান করার পিছনে আপনার অনুপ্রেরণা বা ইচ্ছা কিভাবে আসলো? আমার জীবনে বসুন আপনি, আমার জীবনে আমি প্রথম গান শিখি আমার মাসিমা, মাসি ছিলেন উনি অতুল প্রসাদ, আমাদের মাতৃভাষা যদিও তবু ধুবড়ি টুবড়িতে বড় হয়েছিলাম বলে সেখানে আমরা অটোমেটিক্যালি ক্লাস থ্রি ফোর ফাইভ সিক্স এগুলোতে সেই গোয়ালপাড়িয়া ভাষায় শুনতাম, আর কলকাতার থেকে যারা আসতো তাদের বাংলা দেখতাম। আর মা নিজেও বিনা বাজে না কেন বাজিতে বাজিতে বিনা থামিল কেন সেটা দেখি স্কুলে একদম ছোট যখন আব্বাসুদ্দিন আসেন ইয়েতে ধুবড়িতে, ধুবড়িতে গৌরীপুর স্টেটে আসেন উনি আব্বাসুদ্দিন, এই কুচ বরণ কন্যা হারে তার কুচ বরণ কন্যা রে তার মেঘ বরণ কেশ আমায় নিয়ে যাও রে নদী সেই সে কন্যার দেশ কুচ বরণ, এগুলো এগুলো ভাষা না শিখেই গানগুলো গেয়েছিলাম আর উচ্চারণ খুব ভালো করে বাবা শিখিয়ে দিতেন। প্রত্যেকের বিশেষত্ব আছে, তো এর পেছনেই তারপরে তারপরে আমি একে পেয়েছিলাম আমাদের বালক সংঘ বলে একটা সংঘ ছিল পানবাজারে, হরিসভা বলে একটা আমাদের ইয়ে আছে সদন আছে একটা জায়গা আছে সেখানে আমি আপনার একে দেখেছি কানাকেষ্টকে, ছুঁয় না ছুঁয় না বধু ওইখানে থাকো মুকুর রইয়া চাঁদ মুখ খানি দেখো, এগুলো আমাকে অসিত রবি ঠাকুরের গান আমি মাকে গাওয়া শুনেছি, তো এইগুলোতে আমার একটা ছোটকাল থেকে কেন জানি না আমি খুব বঙ্গ সংস্কৃতির দিকে আমি এগিয়ে গেছি। আর পরে আমি বেশিরভাগ আমার জীবনের গান বাঙালিদের জন্য লেখাই হয়েছে, মানে যেন বেঙ্গলকে দিচ্ছি, যেন বেঙ্গলকে বলছি আমি সব সময়। আমি ইয়ার প্রশ্নটো ইফ ইউ ডোন্ট মাইন্ড পিছত যদি এটা ফোন আহিছে তাৰপিছত আপুনি কৰিব, আৰু এটা ফোন আহিছে প্লিজ। হ্যালো, হ্যাঁ হ্যালো, ভূপেন্দাক মানে তেও দীর্ঘায়ু কামনা কইলো। মই গোপালনগৰ পৰা কৈ আছো। গোপালনগৰ, হয় মনমাতি গোপালনগৰ। আচ্ছা কোৱা। মোৰ নামটো দীপাংকৰ কলিতা। দীপাংকৰ কলিতা আৰু মোৰ লগত আছে মোৰ ভণ্টি ইলামণি কলিতা। মামণি কলিতা তোমাৰ ভণী? ইলামণি কলিতা। ইলামণি কলিতা কোৱা। আচ্ছা ভূপেন্দা,
আপোনাৰ কোনটো গান আপোনাৰ প্ৰিয় বুলি সুধাটো নিশ্চয় ভুল হ'ব, মানে মাকক সুধা দৰে হ'ব আপোনাৰ কোনটো সন্তান প্ৰিয়। গতিকে মই এটা গানৰ কথা আপুনি অকণমান গুণগুণাই দিলে বিৰাট সুখী হ'ম। এতিয়া গানটো হ'ল, কওঁনে গানটো? অঁ কোৱা। আপুনি অকণমান গুণগুণাই দিবনে? কোৱাচোন। বিমূৰ্ত মোৰ নিশাটি, বিমূৰ্ত মোৰ নিশাটি, গাই থাকিলেতো গাই থাকিব লাগিব আৰু, এইটো শুনায়ো শুনি থাকিব। কিন্তু ফোন আহিছে ইতিমধ্যে, ফোনটো দিয়কচোন বাৰু। হেল্ল' নমস্কাৰ। নমস্কাৰ, মই ডিব্ৰুগড়ৰ পৰা কৈ আছো। হয়, মোৰ নাম জয়শংকৰ বড়ো। জয়শংকৰ বড়ো? মোৰ হয় একচুৱেলি মিৰ্জা পলাকবাৰী। আচ্ছা আচ্ছা, হয়। আপোনাৰ হাজৰিকা ছাৰক এটা কথা মই ক'ব বিচাৰিছো। হয়, তেখেতে গানেৰে তেখেতে সুৰেৰে বিভিন্ন মঞ্চত গান গাই পেলাই আমাৰ উত্তৰ পূৰ্বাঞ্চল তথা অসম গোটেই ভাৰতবৰ্ষত ইণ্টাৰনেশ্যনেলি তেখেত মানে ফেমাছ হ'ল। এতিয়া মই তেখেতে এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে তেখেতে গানেৰে গীতেৰে যাতে আমাৰ অসমৰ যিটো ভিতৰা যিবিলাক গাঁৱৰ ৰাস্তা ঘাট সেইবিলাক যাতে ডেভেলপমেণ্টৰ কাৰণে এটা মানে গান এটা লিখে যেন। ঠিক, ইম্পৰ্টেণ্ট মানে কুৱেশ্যন। থেংক ইউ, মই এখেতসকলৰ কাৰণে কৈ দিওঁ, তেওঁ বিচাৰিছে যে এনেকুৱা কিবা কৰক যাতে আমাৰ ৰাস্তা পদূলিবিলাক ভাল হয়। তেখেতে কৈছে, বড়োৱে, শ্ৰী বড়োৱে কৈছে যে ৰাস্তা পদূলিবিলাক ভাল হ'ব লাগিব, অকল গান গাই থাকিলে নহ'ব। অৰ্থাৎ পি ডব্লিউ ডিপাৰ্টমেণ্টকো আৰু লোকেল চেল্ফ ডিপাৰ্টমেণ্টকো দৰকাৰ হ'লে গানেৰে ধমকি দিব লাগিব, এইটোতো। সেইখিনি মই কৰিম, ধন্যবাদ। আৰু এইখিনিতে মই আৰু কৈছোঁ ভূপেন্দাৰ হৈ, কাৰণ ভূপেন্দাই যেতিয়া নিউয়ৰ্কত কলম্বিয়া ইউনিভাৰ্চিটিত পঢ়ি থাকে, যেতিয়া পল ৰবছনে গীটাৰখন দাঙি কয়, তেতিয়া ভূপেন্দাই নিজে যেতিয়া সুধিছিলে এইটো কি, তাৰপিছত ভূপেন্দাই সেইটোকে মন্ত্ৰ হিচাপে লৈছে যে সংগীত সমাজ পৰিৱৰ্তনৰ এক অমোঘ অব্যৰ্থ অস্ত্ৰ।
गति के जी कैसे गीतेरे भूपेन दाय रास्ता बंधार बट मुकि सब इतना मैं भूपेन दाक अक जेहेतुक भूपेन दार लर बहुत कथा और भूपेन दार अभिनय जीवन कथा कैसो इतना भूपेन दाक लरारी लाम मैं आम एट फिल्म क्लिपिंग देखाम इंद्रमालती इंद्रमालती मानने भूपेन हजरीकाय के गीत गाइसे जो नेकि बाकी भूपेन दाई कब शुनार पास चाह खुजूँ इंद्रमालतर अकमानी भूपेन हजरीक आम चाह खुजी प्लेबैक ना गानो गाय कथा कौ सब रेकर्डेड माइक्रोफोन मान विश्वविजय नौजवान विश्वविजय नौजवान शक्तिशाली भारत शक्ति तो सब भूपेन हजरीकार शक्ति शक्तिशाली भारत ककाय लिखा जार नाम अलग आगते कारण कारण ना विश्वविजय नौजवान विश्वविजय अरे सिल्कर चोला तो पिंधि मैं ज्योतिकाइटे सुधी सिल्कर चोला क्या पिंधि गोरखिया लड़ाते बोले नह सिल्कर सिल्कबल पुरी आसे नए मानु सिल्क पुरी से गति के तारे एट मार दिल मैं मानने तो अकनी शिल्पी एटार डांगर शिल्पी सम्मुख राखि अकनी शिल्पी भूपेन हजरीक चालू इतना कम्बा आम फोन एट से बोले फोन तो लग आम कूपेन्द्रुकुठ बरवा दिग्वय घर तुम लोग घर ले गई बहुत दिन आगते अमूल्य बरवा जानो लंडन आज दूरदर्शन देखी माये खूब भल पासे पचासी बस मा देखी देखिए चाय प्रोग्राम तो बुझा ना मोर लक्ष्य स्थान तेजपुर हम आम आकाशी जाने रे पुरनिया मने रे पश्चिम रे परा कि आसिले पश्चिम रे परा बंगरे परा एरोप्लेन उठिले मोर लक्ष्य स्थान हल तेजपुर मोर लक्ष्य स्थान हल तेजपुर आकाश आकाशी जाने रे मोर
জানেন না দাদা মই কোনে জানে হ্যাঁ মই ঋষি মেঘতে হাত তুলি কোনে কোনে জানে মন বল আজি দেখো বিমান হল বিমান খনি যেন জিওগ্রাফিখিনি সব লিখিছো তেনেকে আমাক পাকিস্তানের উপর তাহানির পূর্ববঙ্গের উপর উড়ব দিয়া নাছিল সেইকাৰণে মোৰ প্লেনখন কলিকতাৰপৰা আহি পেলাই কাঞ্চনজংঘা এনেকৈ আহিলে আহি হঠাৎ লুইটখন যেতিয়া দেখিলোঁ তেতিয়া অকুৱা অকুৱা লুইটখন চাওক মোৰ ওপৰৰপৰা টপ এংগেলৰপৰা অকুৱা পকুৱা গামোচা এখন যেন বালিত মেলি থোৱা আছে এইবিলাক আমি বিষ্ণুদার ওচৰলৈ যাম এৰাবাত কিন্তু ভুজলুং কাকার ওচৰলৈ যোৱাৰ আগতে আকৌ ফোন কৈছে আচ্ছা ফোন তো হেক কৰি আমি ভুজলুং কাকার ওচৰলৈ যাম ফোন কি আহিছে বাৰু কওকচোন হেল্ল' হেল্ল' কোৱা মই শিলপুখুৰীৰ পৰা কৈছো পূৰবী মিশ্ৰ ভূপেন ককা ভূপেন ককার প্রোগ্রাম আহিলে যাতে তার আগতে মাতি দিও তাক কবা ককা বলে যেটা কোন অলরেডি অভ্যাস হয়ে গেছে যেটা বলক বারো কিন্তু নতুন কই ককা বলে মানে বেশি নুলিয়া বা তুমিও টিভির আগত বহি আছে মামা টিভির আগত বহি চাই আছে টিভি আচ্ছা তা কা কিমান বছর পাঁচ বছর হয়েছে তার ভাল পায় মোর গান হয় আপনার কহুয়া বন মোর অশান্ত মন গানটা খুব ভাল পায় কহুয়া বন অশান্ত মনটা ভাল পায় অকমান গাই দিব নেকি কহুয়া বন মোর অশান্ত মন আল ফুল হাতে রে লোয়া খাবটি কহুয়া বন রাম দাড়ি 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 দাদাম নীলা আকাশর একটি তরা হঠাতে খহি খাবতে ধরা হিতমিত এন্ধারর নিমাত রাতি এটি এটি খন যেন এটি এটি পন এনে হেরুয়ালে নাহে উপতি ও কহুয়া পন মোর শান্ত আল ফুল হাতেরে লওয়া খাবতি এই দোকান লেখা পিছত এই পুলকহঁতে জানে পুলক গগৈ রমেনহতে জানে বলিন্দা অর্থাৎ ফণী শর্মাদেও হঠাৎ রাতেপা নটা বাজাত আহি গেছে বোলে আহিল মই কোরপা আহিলে বোলে আউটডোর শুটিং করে আহিল চারিআলি বিশ্বনাথ চারিআলি এই একটা গান লিখব লাগে গান লিখব লাগে এটা নটা বাজছে বোলে আজি তিনটা বাজাত রেকর্ডিং করিম তুমি আজি লিখব লাগিব সুর দিব লাগিব আর তুমিয়ে গাবা গতিকে মোক তিনটা বাজালেকে লাগে আর মই পাহৰি গ'লোঁ আগতে ঠিক আছিল কথাটো যে মই ৰাতিয়ে লিখি থৈ দিম এই সব পাহৰিলোঁ এই যে নোটছত লিখি লৈছিলোঁ যে কি দৃশ্যটো কি ক'ত কি হ'ব হিৰোইন ক'ত থাকিব হিৰো ক'ত থাকিব এতিয়া খন গৈ আছে টক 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 মই বোলো মই মিছাকৈ ক'লোঁ ফাঁকি দিলোঁ যে আপুনি এই চাহ খাওক এয়া অমলেট দিছোঁ আপুনি হেৰি কৰক মই লিখি পেলাইছোঁ কালি ৰাতিয়ে গানটো লিখি পেলাইছোঁ এতিয়া মই খালি অলপমান চাই দিম মই গাটো ধুই লওঁ তাৰপিছত আৰু মই অলপমান টাইম লৈ পেলাই ভাবিলোঁ যা লিখিব লাগিল কি লিখিম বুলি তাৰপিছত লিখিব লাগিল বুলি পেনটো লৈ দিছোঁ কি বা লিখিব লাগিব এতিয়াতো কোৱা নাই মোক কি দৃশ্য কথা নাই তেতিয়া ক'লোঁ যে মই একো লোৱা নাই এই গোটেই সোপাকে আমুক বদমাইছ আমুক প্রোডাকশন ম্যানেজারে মোক দিগদারি করলে
দেউতা মোক হেৰি কৰিলে গতিকে শ্বুটিং নহ'লে মই এই গানটোৰ শ্বুটিং যিখিনি ভাবিছিলোঁ ভিজুৱেলাইজেশ্যন যিটো ভাবিছিলোঁ সেইটো নোৱাৰিলোঁ কৰিব গৈ মই গুচি যা আহিব লগা হ'ল মই কিছুমান কহুৱা বন যে আছে জামুগুৰি হাতৰ যে ওচৰত কহুৱা যে ৰাস্তাত যিমান কহুৱা আছে আৰু কহুৱানি আছে এই চবৰে শ্বট লৈ আহিছে দীঘল দীঘল শ্বট খালি কহুৱা কহুৱা বন তচত্ব কিছু নাই বিজয় শংকৰো নাই হিৰো নাই হিৰইন নাই মই এতিয়া গান লিখিব লাগিব কিবা এটা লৈহে মইতো খালি কহুৱা বনৰ গান লিখিব নোৱাৰোঁ আৰু কহুৱা বনটো মই লিখিব লাগিবই কহুৱা বনটো দিবই লাগিব অকল এইখিনিকে যদি দেখুৱাই থাকে গানটোত যেনে মই বাৰু হিৰোৰ মাতটো হ'লোৱেই বাৰু হ'লেও সেই তেতিয়াই কহুৱা বন সেই তেতিয়াই লেখা ল'ৰা ল'ৰাকৈ লিখিলোঁ লিখি পিছত আকৌ টেকনিচিয়ান ষ্টুডিঅ'লৈ গ'লোঁ গৈ পেলাই 3 বজালৈকে ৰিহাৰ্চেল কৰি গাই তাৰপিছত ৰক্ষা পাইছোঁ পিছত ক'লোঁ যে মই কালি ৰাতি লেখা নাছিলোঁ দাদা তেওঁ ভীষণ মানে খঙাল মানুহ আছিল আৰু মোকো গালি পাৰিছিল মোকো গালি পাৰিছিল সাংঘাতিকভাৱে গালি পাৰিছিল তই একো নহ'ব এইবুলি কৈছিল সেই বিষ্ণুৰাভা ফণি শৰ্মাৰ ওচৰলৈ যাম ভূপেন গতিকে কহুৱা বন মোৰ কহুৱা বনৰ ষ্টক শ্বট কেইটামান আছিলে ষ্টক শ্বটৰ সেইখিনি চাই মই এই মহা ফিলচফি দেখুৱাইছোঁ কাৰণ তচত্ব কিউচুফে পগলা হৈ গৈছে তেতিয়া তেওঁ পগলা হৈ পেলাই ফেৰীত আহিছে নিমাতীৰ ফালে আমাৰ নগাঁৱৰ ফালে আহিছে আহোঁতে তেওঁ তাত থাকিব এইবিলাক মুখেৰে কৈছে তেওঁ মোক ছবিৰে দেখুওৱা নাই মই মেজাৰমেণ্ট কৰি পেলাই মিউজিক দিয়া নাই মই বোলো যেনে মই লেখোঁ যি লেখোঁ আপুনি দিব আৰু তাৰপিছত শ্বুটিং হ'ব সেইবিলাক কহুৱা বনবিলাক যাবগৈ কিন্তু বোলে অঁ যাবগৈ এই কহুৱা বন ইয়াত মোৰ ভাল লাগে কিয় এই গানটো সৰু ল'ৰা ছোৱালীবিলাকে বৰ ভাল পায় সৰু ল'ৰা ছোৱালীবিলাকে কিয় ভাল পায় ক'ব নোৱাৰোঁ ইমান ডাঙৰ কথা কৈছোঁ অথচ বুজিও পায় নেকি নীলা আকাশৰ একোটি তৰা হঠাতে খহি খাবতে ধৰা গীত মিত এন্ধাৰৰ নিমাত ৰাতি আমি আহোঁ আচলতে ইয়াতো ফোন এটা আহা বুলি কৈছিল আছেনে নহ'লে আমি আছে নহ'লে কাৰণ আমাৰ এটা আমাৰ আছে ভূপেন দাই আনি দিছে এক বিষ্ণুৰাভাক আনিলে এইবাৰ ফণি শৰ্মাক মই ভুজলুং কাকা আৰু হাৰান চৰ্দাৰ একেলগে ৰৈ আছে আমি ছবি চামনে ভূপেন দা এতিয়া ছবি চাম আমি তাৰপিছত প্ৰশ্নটো ফোন ল'ম আমি এৰাবাটৰ সুৰৰ এইটো এয়া এৰাবাটৰ সুৰ কেনেকৈ ভূপেন দাই বিষ্ণুৰাভা ফণি শৰ্মাক কেনেকৈ ইউটিলাইজ কৰিছে ৰাইজৰ মাজত ছবিৰে চাহ বাগিচাৰ প্ৰতীক কৰিছিলোঁ বলিন দাক আৰু সেয়া বিষ্ণুকাৰদেউ আছিলে ভুজলুং কাকা আহি পেলাই নতুন ম্যানেজারটা কি রকম তেরি বেরি করে এই দেখা আছে হারুন ভাই আমার এই জয়ন্ত বাবুটা মানে সেটআপ পাবো কি সামলা দাগলা ওই এটা বড় ভাল রে এ জয়ন্ত বাবুর রকম ডাঙর মানর বেতা সব যদি ভাল হই যায় সারা দুনিয়াটা আত্মা দুইজন মহান শিল্পী সারা দুনিয়া ভাল হয় মহান শিল্পী একেবারে শেষ লিখে আর আমার বুকটা ওই শাহ বাগানের রকম লাগে আর ভাই জয়ন্ত বাবুর বুকটা ওই আসমান রকম লাগছে
থুইটো আকো আমাৰ হে পৰে হে আমাৰ অহংকাৰৰ কথা কৈছে কি ৰে আ কি কম বিন্দা হ খাই পূজা হে শেনাটা গৈ আৰু মুখ কৈছে যে গান গাব লাগে এৰাবাটৰ খুৰৰ প্ৰসংগত আৰু এটা কথা আহি পৰে, সেয়া হ'ল ভূপেন্দে আৱিষ্কাৰ কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডেক। প্ৰতিমা বৰুৱা পাণ্ডে এৰাবাটৰ খুৰেদি প্ৰতিষ্ঠিত হৈছিল আৰু গোৱালপৰীয়া লোকগীত সেইটো এটা মানে বিজতৰীয়া এটা হৈ আছিল বহুত দিনলৈকে। সেইটো অপ্ৰিয় হ'লেও সঁচা কথা, কিন্তু ভূপেন্দাই এই এৰাবাটৰ খুৰত হ'লে তাৰপিছত মাহত বন্ধুৰ কথাটো আছেই আৰু মণিৰাম দানত সোণাৰ বৰণ পাখি তেতিয়া মানে গোটেই মানে ধুবুৰীৰ পৰা শদিয়ালৈকে মানুহৰ মুখে মুখে গোৱালপৰীয়া গান তেতিয়া অসমীয়া গান হৈ গৈছে। যিকোনো এটা ফাংচনত হওক, এতিয়া এই গানৰ ইয়াৰ মানে যে অৰিহণা যোগা ব্যক্তি মানে শ্ৰদ্ধেয় ভূপেন্দা, আমি মই গোৱালপাৰাবাসীৰ হৈ কৈছোঁ যে আমি কৃতজ্ঞ খুব ভাল গীত গায়। তোমরা মোর মা উত বন্ধু রে তাবি স্যার আরে মই নিখিলেশ বৰুৱাক মই এটা কিবা সুধিবা নেকি? মই এইটো লাইনত তাৰপিছত তোলক সুধিবা নেকি? সুধিবা নেকি? সুধিবা এতিয়াই মন গৈছে যে শাৰদীয় বতৰ শাৰদীয় গীত এটা গাওঁ। হা? যিকোনো শাৰদীয় বতৰত এটা শাৰদীয় গীত গাওঁ। এইখিনিতে ভূপেন্দা মই অলপ হেৰি লৈছোঁ। এইটো হৈছে কি, এই যিটো পুলক গগৈৰ যিটো শাৰদীয় এইটো আহিব, বা এই নিখিলেশ বৰুৱাক মই ধন্যবাদ আন এটা কাৰণত দিছোঁ, আপুনি ভাল পাব। এই যে এৰাবাটৰ সুৰত প্ৰতিমা পাণ্ডেৰ কথা গ'লে মোৰ মনত পৰিছে ভূপেন্দাৰ পুৰিবই নৰহৰি বুঢ়া ভকতেও তাতেই ভোৰতাল বজায়, মঘাই ওজাই তাতেই ঢোল বজায়, জিকিৰ তাতেই গায়। হে মানে আৰু সবচে ডাঙৰ কথা, অসমৰ মাটিয়ে যেন ভুল নুবুজে, ভুল নুবুজে কোন আহিল, সেয়া কোন আহিল, পৰীক্ষিত চাহানীকহে আজি জানে, বলৰাজ চাহানীয়েও তাতেই এক্টিং কৰে। আৰু তাতোকে ডাঙৰ কৰা 8 ছেপ্টেম্বৰ ভূপেন হাজৰিকাৰ জন্মদিন, 28 ছেপ্টেম্বৰ লতা মংগেশকৰৰ জন্মদিন, 2 আছে,
আজি 28 সেপ্টেম্বর নবরাত্রি লতাক এই চিকমিক বিজুলি এইবিলাকতো বহুত আনিছেই, প্রতিদ্বন্দ্বিত সুমন কল্যাণপুর আনিছেই, যত বলরাজক আনিছিল এইক আনিছিল, লতা মঙ্গেশকরে অসমরে মাতি, হ্যাঁ জোনাকরে রাতি অসমরে মাতি গাইছিল। গতিকে মই ভাবু অকমান আকৌ আকৌ এরাবরতর সুরত গই সেই জোনাকরে রাতি অকমান ভূপেন দার কেনে লাগে। বিজয় শঙ্কর জোনাকরে রাতি তো শুনেছে লতার, শুনি পেলে tunes from the deserted path. I wanted to collect the tunes from the deserted path of Assam. And this boy was misunderstood. He was a composer. This is 75th year of Lata Mangeshkar, and she sang when she was hardly 21 or something. And it was known as Moonlit Night over Assam, and it came in the golden disc of those days. ক্যালকাটার ছোৱালী এজনী, ষ্টুডিঅ'ৰ ভিতৰত কৰা, গতিকে এইবিলাক কিন্তু বেছিভাগ আউটডোৰত কৰা আছিল এৰাবাটৰ সুৰখন, আৰু মানুহে ভাল পাইছিল, কৃতিকসকলে ভাল পাইছিল, কোনো ষ্টৰি নাছিল, কাহিনী নাছিল। এইবিলাক সব মই বটলালো আছে, মহা মহা নাট্য সম্ৰাট হৈছে। কেমেৰা আছিল অনিল গুপ্ত, উত্তম কুমার সুচিত্রার পার্মানেন্ট ক্যামেরাম্যান আছিল। চিকমিক বিজুলিতো অনিল গুপ্তাও কইলে বোধ করি। এতিয়া আকৌ ফোন এটা আহিছে ভূপেন দা। হ্যালো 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 ভূপেন মামা। মামা মামা কৈছে ভাই, তেজপুরৰ পৰা ভাস্বতী, তেজপুরৰ পৰা ভাস্বতী বৰাই কৈছো। কোৱা, আপোনাৰ যে শৈশৱতে ধেমালিতে গানটো, মোৰ বৰ ভাল লাগে গানটো। শৈশৱতে ধেমালিতে তোমারে উমলা মনত আছে, বহাগ মাহর দুই থলি দুয়ো সাতোরা মনত আছে, যৌবনরে প্রথম পুয়ার লাজুকি পরহ মনত আছে, মোর অবিহনে কি কি কারণত লিখিছো এটু, এই এজনী ছোৱালীক ভাল পাইছিলো, ভাল পাওঁতে ভাল পাওঁতে তাৰপিছত হঠাৎ দেখোন গুচি গ'লগৈ,
মই এফালে অতি অসহায় মানুহৰ নিচিনা ৰৈ থাকিলোঁ। শৈশৱতে ধেমালিতে তোমাৰে অমলা মনত আছে, গতিকে মনত পেলাইছে। এতিয়া তোমাৰ বয়স কিমান হৈছে? তুমি যে সুধিছা এইটো এইটোৰ গূঢ় তত্ত্বটো, কিন্তু তোমাৰ বয়স কিমান হৈছে? হেল্ল' শৈশৱতে ধেমালিতে তোমাৰে অমলা মনত আছে, বহাগ মাহৰ লুইত খনিত দুয়ো সাঁতোৰা মনত আছে, যৌৱনেৰে প্ৰথম পুৱাৰ লাজুকী পৰশ মনত আছে, মোৰ অবিহনে চিপ জৰি ল'বা বুলি কোৱা মোৰ মনত আছে, বহাগ মাহৰ লগতে এদিন আহিল বৰদৈছিলা, সেই ধুমুহাতে কাৰোবাৰ সৈতে তুমি হেনো গুচি গ'লা, তুমি দেখো গুচি গ'লা, মনৰ গৰাকী এৰি তুমি ধনৰ গৰাকী পৰিলা। খুব খং কৰি কৈছোঁ আৰু, তুমি মনৰ গৰাকী এৰি তুমি ধনৰ গৰাকী পৰিলা, ধন ধন বুলি ধনৰ প্ৰেমেৰে স্বৰূপ প্ৰকাশ কৰিলা। এইবিলাক নাৰীসকলে বেয়া বেয়া মই হেৰি কৰা নাই, জেনেৰেলাইজ কৰা নাই, সাধাৰণীকৰণ কৰা নাই। ক'ৰবাত ক'ৰবাত এনেকুৱা ঘটনা হৈ যায় আৰু কি কৰিব, তাৰে যদি ভিক্টিম যদি ভূপেন হাজৰিকা হয় কি কৰিবা আৰু। হ'ল আৰু, বহুদিন গ'ল হঠাতে সিদিনা তোমাক দেখা মনত আছে, আঁতৰৰ পৰা দেখিলোঁ তোমাৰ স্বৰ্ণ গহনা জিলিকিছে। মানে অকল স্বৰ্ণগ্ৰহণ নাই, এম বি চৰকাৰৰ দোকানখন গোটেইখন হৈ পেলাই কইনা হৈ আহিছে আৰু আমাৰ মোৰ আগৰ প্ৰেয়সী। তোমাৰ অবিহনে চিপ জৰি ল'ম বুলি যদি তুমি ভাবিছা, মহা অহংকাৰীও আছিলোঁ খুব, তোমাৰ অবিহনে চিপ জৰি ল'ম বুলি যদি তুমি ভাবিছা, ভুল কৰিছা সোণজনী মোৰ, অলিক সপোন দেখিছা। জীয়াই থাকি এখন সমাজ গঢ়িবৰ মোৰ মন আছে, জীয়াই থাকি এখন সমাজ গঢ়িবৰ মোৰ মন আছে, য'ত সোণতকৈও মানুহৰ দাম অলপ হ'লেও বেছি আছে, অলপ হ'লেও। ইয়াৰ মাজতেই ভূপেন দাৰ প্ৰেমিক ভূপেন হাজৰিকালৈকে এটা সময়ত নিশ্চয় আমি আহিম, তাৰ মাজতেই আমি আৰু এটা ফোন আহিছে বোলে, সেইটো শুনি লওঁ। বাৰু হেল্ল' হেল্ল' কোৱা। হেল্ল' ভূপেন দাৰ, মই নীলি নীলম আচাৰ্য। আচাৰ্য? নীলি নীলম আচাৰ্য। আচ্ছা কোৱা। দীৰ্ঘায়ু কামনা কৰিলা, ধন্যবাদ। অস্ত আকাশৰে সপোন ৰহণ খানি ক্লান্ত লুইতৰে বেলিজে যাই, বেলিজে যাই, বেলিজে যাই, অস্ত আকাশরে সপোন রহন খানি। আজি এইখিনি হব দেই। এতিয়া মই ভূপেন দাক এই যেতিয়া অলপ আগতে কথা ওলাল, বহু ধৰণৰ কিমান বয়স হৈছে কি হৈছে এইটো, মানে বিভিন্ন প্ৰেমৰতো বহুত আছে। ভূপেন দাৰ অকণমান, ভূপেন দাৰ মন সদায় ৰঙীন মন, অকণমান আকৌ যাওঁ নেকি হেৰিলৈ, এৰাবাটৰ সুৰৰ সেই সাগৰ সংগম, কাৰণ সাগৰ সংগমত কেৱল মানে অলপ চাম ভূপেন দা, ভূপেন সাগৰ সংগমৰ। সাগৰ সংগমত কত নাশা তুৰিলোঁ, তথাপিতো হোৱা নাই ক্লান্ত, তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ উৰ্মিমালা শান্ত। সাগৰ সংগমত কত নাশা তুলিলোঁ, তথাপিতো হোৱা নাই ক্লান্ত, তথাপি মনৰ মোৰ প্ৰশান্ত সাগৰৰ। সেইফালে এৰাবাটৰ সুৰত প্ৰিয়ম হাজৰিকাই সাগৰ সংগমত নাচিছে। দানৱে কৰে নিষ্ঠুৰাঘাত বিশান্ত, সেয়েহে মনৰ মোৰ শান্ত সাগৰ। সাগৰ সংগম নিউয়ৰ্ক চহৰত আমাৰ বিবাহ হৈছিল, আৰু
সকল ক্রিয়েটিভ কামতে সহায় করেছে আঘাটক জড়িছে আজি সংঘা সৃষ্টি অথানি অনন্ত সংঘাতে আনে মোর প্রশান্ত সাগরত প্রগতির নতুন দিগন্ত কেহে মনর মোর গভীর প্রশান্ত সাগরর শক্তি কেনেডাত থাকে প্রিয়ম বোধা পেটেল প্রিয়ম হাজৰিকা এই মনত পৰাৰ পিছতেই মোৰ মনলৈ আহিছে আৰু ভূপেন দাকো সুধিব খুজিছোঁ যেতিয়া প্ৰতিধ্বনি 1964 চনত ৰূপায়ণত ৰিলিজ হয় তেতিয়া ৰাধা গোবিন্দ বৰুৱাই মানে ৰিলিজ কৰোঁতে ভূপেন হাজৰিকাক কৈছিল যে মুকুটবিহীন সম্ৰাট আৰু তাতেই তেজ আহিছিল ভূপেন হাজৰিকা প্ৰিয়ম হাজৰিকাৰ সুপুত্ৰ তেজ আহিছিল তেতিয়া তেওঁ নভেল লিখে মোকেই চাব দিছিল ইংৰাজী নভেল এখন তেতিয়া 8-9 ল'ৰা এতিয়া ভূপেন্দা সেই তেজে এই সংগীত নাটক একাডেমি সংগীত চূড়ামণি ভূপেন হাজৰিকাৰ পুত্ৰ হৈ আছে নে এই গায়ক হৈছে নে বাদক নে মানে ইউনিভাৰ্চিটিৰ শিক্ষা শিক্ষাবিদ হৈছে কি এটা তেজ কেনে আছে মোৰ ল'ৰাটি এটাই ল'ৰা সি নিউয়ৰ্কত থাকে আৰু 12 বছৰমান বয়সতে ইউগাণ্ডাৰ পৰা অৰ্থাৎ মোৰ শহুৰ তেতিয়া ডক্টৰ এম এম পেটেলৰ তলত থাকি স্কুললৈ গ'ল তাৰপিছত ইংলেণ্ডলৈ গ'ল তাৰপিছত সি নিউয়ৰ্কত আহি পেলাই ছেটল কৰিলেহি প্ৰথমে অংকৰ মাষ্টৰ আছিল নিউয়ৰ্ক কোনোবা হাইস্কুল এখনত হি ইউজ টু টিচ মেথমেটিক্স তাৰপিছত লাহে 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 এইফালে যেতিয়াই অসমলৈ আহে প্ৰত্যেক দুবছৰে প্ৰিয়মো আহে মোৰ তালৈ আৰু হেৰিও আহে তেজো আহে আহি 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 সেই ল'ৰাটোৱে অলপমান বুদ্ধিষ্ট ফিলচফিৰ ফালে মন যায় গতিকে আহিলে ইয়ালৈ গুৱাহাটীতো নাথাকে বেছি শ্বিলঙতো নাথাকে সি গুচি যায় টুৱাঙলৈ দিৰাংজং এইবিলাকলৈ গুচি যায় তো এতিয়া শুনিছোঁ যে দলাই লামা যেতিয়া নিউয়ৰ্ক পাই গৈ তেতিয়া হুৱেৰ ইজ মাই চান তেজ হাজাৰিকা তাৰ নাম তেজ আৰু কি কি পুৰা নামটো 23 পূৰ্ণাগ হাজাৰিকা পূৰ্ণাগ বোলে সৰগৰ এটা ফুল আৰু ল'ৰাটো অলপ হেৰি হৈছে বুক ৱৰ্ম টাইপৰ হৈছে চশমা লয় আৰু তাৰ সুন্দৰ ল'ৰা এটা আছে এজনী গীতিকাৰ ছোৱালীক বিয়া কৰিছে নিউয়ৰ্কৰ নাতিৰ নামটো সেইজ অৰ্থাৎ ঋষি গতিকে অলপ আধ্যাত্মিক ধৰণৰ মোৰ ফেমিলি হৈছে গতিকে এয়া মোৰ ল'ৰা এতিয়া অকণ আমি ভূপেন্দাৰ সংসাৰৰ খবৰ অলপ ল'লোঁ বহুতেই বিচাৰে সেইটো আৰু ভূপেন হাজৰিকাকতো পাই থাকি আৰু পাব বিচাৰে গতিকে ফোন আকৌ আহিছে বোলে ফোনটো শুনো ভূপেন্দা প্ৰথমটো কি আছিল বিস্তীৰ্ণ পাৰৰে এইটো লিখিছো মই ইনস্পায়াৰ্ড হৈছিলোঁ পল ৰবচনৰ অ'ল্ড মেন ৰিভাৰ ইউ ডোণ্ট চে নাথিং ইউ জাষ্ট কিপ ৰোলিং এলং সুৰটো মুখখন লৈছিলোঁ সুৰটো খালি আৰু কথা বাৰ্তাবিলাক বেলেগ আছিলে তেখেতে গাইছিলে যিটো গীত তেওঁ নিজে লেখাও নহয় এইটো প্ৰচলিত গীত আছিলে বিস্তীৰ্ণ অ'ল্ড মেন ৰিভাৰ ইউ ডোণ্ট চে নাথিং ইউ জাষ্ট কিপ ৰোলিং এলং গতিকে মই ভাবিলোঁ মই অসমলৈ যেতিয়া গুচি আহিলোঁ আমেৰিকাৰ পৰা 4 বছৰ থাকি
তেতিয়া লুইটখন দেখি পেলাই লুইটত খুব অত্যাচাৰ দেখি পেলাই লুইটক গালি পাৰিয়েই লিখিছিলোঁ বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও বুঢ়া লুইট তুমি বুঢ়া লুইট বোৱা কিয় নৈতিকতাৰ স্খলন দেখিও নৈতিকতাৰ স্খলন দেখিও নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ অলসভাৱে ভুৱা কিয় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়া লুইত তুমি বুঢ়া লুইত বোৱা কিয় গালি পাৰিছোঁ অলপ নিজৰ মাক বাপেকক গালি পৰাৰ নিচিনাকৈ গালি পাৰিছোঁ সেইটোতে বহুতে আকৌ বহুত সমালোচনা কৰিছে কি গংগা গংগা গালি পাৰে কিয় বিশেষকৈ গংগা বেহতি হৈ কিয় ৰখাৰ পিছত লক্ষ্ণৌতটো হুলস্থুল লাগি গ'ল আৰে গংগা কোনটো ক'ৰ মানুহ আহিল ক'ৰ গান লেখক আহিল এইটো গংগা বেহতি হৈ কিয় গালি পাৰিছে নিৰ্লজ্জ ভাৱ আছে বেহতি হৈ কিয় এইটো কি কাণ্ড গতিকে তুমি বেকগ্ৰাউণ্ড বিচাৰিছিলাতো মই এই লুইতৰ আৰু এই গংগা টংগা নদীৰ আশে পাশে থকা মানুহবিলাকৰ দুষ্কৃতিৰ কথা অলপ সোঁৱৰাই দিছিলোঁ সেইটো সোঁৱৰাই দিছিলোঁ আৰু তাৰপিছত কি সুধিছা কোনটো গান আৰু কোনটো গান আছে বিস্তীৰ্ণ পাৰৰ পিছত কোনটো সুধিছা বৰদৈচিলা নে সৰু দৈচিলাটো মই বৰদৈচিলাৰ দিনাই লিখিছোঁ বৰদৈচিলা যিদিনা পাইছোঁ বৰদৈচিলা আৰু কোকৰাঝাৰত লেখা এইটো গান তাত মই এটা ভুল কৰিছিলোঁ বৰ বড়োৰ দোৱানেৰে বৰ মানে বতাহ কৈছিলোঁ তাৰপিছত দুটা আমাৰ বড়ো ল'ৰাই ডেকা ল'ৰাই আহি পেলাই ক'লে দাদা এইখিনিতে অকণমান ভুল হৈছে কাৰণ বিষ্ণুদায়ো বড়োক দোৱান বুলিয়ে কয় কিন্তু আচলতে দোৱান নহয় এইটো ভাষাহে আমাৰ এটা মেজৰ ভাষা এইটো তেতিয়া মই শুধৰাই লৈছিলোঁ ৰেকৰ্ড কৰি পেলালোঁ কিন্তু দোৱান বুলি পিছত মই আকৌ ৰেকৰ্ড কৰি পেলাই সেইটো ভাষা কৰিছোঁ গতিকে আমাৰ ইণ্টিগ্ৰেশ্যনত ভুল বুজাবুজি থাকে যদি কেতিয়াবা অজ্ঞতাৰ কাৰণেও থাকে অজ্ঞতাৰ কাৰণে আমি এজন আমুকক আমুক বুলি মাতিব নালাগে তামুক বুলিহে মাতিব লাগে এজনে আবৰ ছোৱালীক আৱৰি বুলি ক'ব নালাগে মই আদি ছোৱালী বুলি ক'ব লাগে গতিকে তেনেকুৱা সৰু সৰু হেৰিও আমি শিকিছোঁ কাম কৰি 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 এই ইণ্টিগ্ৰেশ্যনৰ কাম কৰি কৰি শিকিছোঁ আৰু সেইটো সেইকাৰণে দিছিলোঁ কাৰণ বৰ মানে বতাহ সেই বৰদৈচিলা আৰু আজিকালি নাহে তেনেকৈ আমাৰ অসমৰ ওপৰেদি ইয়াত যি বুজে বুজিব আপোনালোকে আৰু এটা ফোন আহিছে আৰু এটা ফোন আৰু এটা ফোন আহিছে এইটো হ'ব এই ফোনটো শুনি লৈয়ে ভূপেন দা নমস্কাৰ নমস্কাৰ আপোনালৈ আগন্তুক আগন্তুক পূজালৈ শুভেচ্ছা থাকিলে ধন্যবাদ কলিজাৰ তেজ কিমান ঢালি বায়াৰু আৰু কিমান বাকী আছে আনৰ কাৰণে আনৰ কাৰণে কলিজাৰ তেজ কিমান ঢালি বায়াৰু আৰু কিমান বাকী আছে আৰু কিমান বাকী আছে সেইটো দুৰ্ভাগ্যক্ৰমে মই মোৰ ভাইটোক দিছিলোঁ ৰাণাক সি এই গীতটো গাইছে আৰু মৃত্যু সাৱতিটো গাইছে তাৰ কাৰণে লেখা তাৰ কেইদিনমান পিছতে তাৰ জীৱন নোহোৱা হৈ গৈছে হি ৱাজ ডেড আমি এতিয়া আৰু এইটোতো এটা কথা কিন্তু কৈ থওঁ যে আনৰ কাৰণে জীৱন হলিতা বা আনৰ কাৰণে কলিজাৰ তেজ কিমান ঢালিবা ভূপেন হাজৰিকাৰ ফিলচফি নহয় ফিল্মৰ চৰিত্ৰৰ কাৰণেহে লেখা হৈছিল কাৰণ ভূপেন হাজৰিকাই কলিজাৰ তেজ ঢালিয়ে আছে আনৰ কাৰণে কোনো আক্ষেপ নোহোৱাকৈ মই ভাবোঁ এতিয়া আৰু গীত এতিয়াও শুনো আৰু প্ৰতিধ্বনি এৰাবাটৰ সুৰ চালোঁ
আৰু যেহেতুকে ইণ্টিগ্ৰেশ্যনৰ কথাটো আহিল এই যে বড়ো আমাৰ এই প্ৰতিধ্বনিত সেই ইণ্টিগ্ৰেশ্যনটো হে হে ঢোলে ডগৰে বাই সেই গীতটো অলপ ভূপেন দাটো আমি সকলোৱে চাই তাৰপিছত ভূপেন দাই কিভাৱে কি কয় আমি প্ৰতিধ্বনি চাওঁ অকণমান য'ত বিষ্ণু ৰাভা আছে বিদ্যা ৰাৱে নাচিছে বান্ধু আমি পাহাৰ শিখৰৰে মহান শ্ৰেম হে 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 চেৰা পুঞ্জীৰে হে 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 বীজ আকাশৰে উদাৰ মেঘ যেনে দৰে আমাৰ নৈত আৰু গীত গাইছে বন্দনা বৰুৱাই বন্দনা বৰুৱাই শ্ৰদ্ধেয় প্ৰফুল্ল বৰুৱা এতিয়া স্বৰ্গীয় তেখেতৰ ভাগিন আমাৰ বন্দনা বৰুৱা বন্দনা বৰুৱাই এই গীতটো গাইছিলোঁ প্ৰতিধ্বনি তাৰপিছত আৰু কিবা আছে প্ৰশ্ন এদিন মই আমাৰ ইয়াত কোনোবাই কিবা আৰু সুধিব নেকি ইয়াত থকা আমাৰ মাজত আছে কল্পনা নাজমী কল্পনা বাইদেউ তেখেত ভূপেন দাৰ সৈতে জড়িত হৈ আছে বহু দিনৰ পৰা গতিকে বাইদেউ নিশ্চয় প্ৰশ্ন আছে হাউ ডু ইউ মেনেজ টু ৰিমেইন চ' ইয়াং How do I manage to remain so young? Because I don't cry much. And whenever I feel like crying, I cry and help myself. Right? And positive thinking for tomorrow. I forget about, I don't look back much. মই পিছলৈ উভতি চাই চাই খোজ নাকাঢ়ো এয়া উজুতি খালেও খাম আৰু তথাপি মাৰি দিওঁ জাপ গুচি যাওঁগৈ এনেকৈ এনেকৈ নানা বিপদৰ মাজেদি গৈ আছোঁ অসুবিধা নাই মই উপদেশ হিচাপে কওঁ পিছলৈ উভতি নাচাই আগখিনি এইখিনি ভাল হ'বই লাগিব সেই পজিটিভ ইতিবাচক মনেৰে যদি জীৱনটো কটোৱা যায় উশাহ নিশ্বাস লোৱা যায় তেতিয়াহ'লে মই কেতিয়াও মই বোলে 77 হ'লোঁ মই কিয় যে এই সংখ্যা যেন লাগে মোৰ অকল সংখ্যা যেন লাগে মই বয়স যেন নালাগে মই হিচাপেই নকৰোঁ মই হিচাপেই নকৰোঁ হে 25.5 হিংসা লাগিছে মাইক লৈছে কোৱা কি সুধিবা আই ৱান্টেড টু নো ইফ ইউ ৱাট গ্ৰান্টেড 3 উইচেছ হোৱাট উড ইউ উইচ ফৰ If you were granted 3 wishes 3 wishes what would you wish for apna roba tinta wish ki ki wish khoa pan kara aru heri ইতিবাচক ভাব ভাবা চিন্তা কৰা পজিটিভ থিংকিং ইট ড্ৰিংক আৰু পজিটিভ থিংকিং কি কোৱা পুলক তুমি এগ্ৰি কৰিছানে মই জানো ইয়াৰ বিৰুদ্ধেও আছে বহুত কিন্তু মইতো কোৱা নাই কি ড্ৰিংক এইটো পবিত্ৰ পানীও হ'ব পাৰে আৰু এটা আমাৰ কি শুব কেতিয়া খোৱাটো নালাগিব খোৱাটো লাগিব খোৱাটো ইয়াৰ এই মাজৰ বিধতে আছে আৰু খোৱাটো হয় ভূপেন দা আৰু এটা ফোন আহিছে বোলে দিয়কচোন বাৰু ফোনটো দিয়ক হেল্ল' নমস্কাৰ
মই যোৰহাটৰ পৰা কৈছো আপোনাৰ নাম যোৰহাটৰ পৰা যোৰহাটৰ পৰা কৈছো হয় কি নাম মোৰ নাম আসমা বেগম আসমা বেগম আসমা বেগম হয় কোৱা আপুনি হৈছে আমাৰ অসমৰ মানে গৌৰৱ আপুনি অসমৰ এটা অমূল্য সম্পদ গতিকে আপোনাৰ মানে জীৱনত আপুনি যিটো গান প্ৰথম গাইছিলে সেই গানটো অকণমান গাই শুনাব নেকি বাৰু কেতিয়া প্ৰথম গাইছিলোঁ কোনটো গান জীৱনৰ প্ৰথম অঁ জীৱনৰ প্ৰথম গানটো হয় জীৱনৰ প্ৰথম গানটো মানে সেই আমাৰ দেউতাৰ প্ৰথম মই নিজে লিখা গান এইটো অঁ তেতিয়া সুৰ দিয়া তেতিয়াই মিউজিক ডাইৰেক্টৰ ন বছৰ বয়স কুসুম্বৰ পুত্ৰ আছে নেকি কুসুম্বৰ পুত্ৰ কুসুম আছে কুসুম্বৰ পুত্ৰ শ্ৰী শংকৰ গুৰুৱে ধৰিছিল নামৰে তান নামৰে নামৰে দাদা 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 পবিত্ৰ বৰদুৱাৰ থান বৰদুৱাৰ থান কুসুম্বৰ পুত্ৰ শ্ৰী শংকৰ গুৰুৱে ধৰিছিল নামৰে তান নামৰে সুৰতে আনন্দত লভিছিল আনন্দত নাচিছিল পবিত্ৰ বৰদোৱা থান অশেষ যাতনা গিলা শ্ৰী শংকৰ ধৰমৰ নামতে সকলো দুখলৈ পিঠি দিলা গুৰু ধন্যয় নামঘৰ সাজিলা ৰাইজখন থাপিলা একতাৰ আসন টানি ভাওনা শুনোতে বৰ গীত গোৱা প্ৰচাৰিলা দেৱ বাণী এটুপি দুটুপি চকুলো হৰে মোৰ দুখনি চৰণক পাই অসমৰ আকাশত দুখৰ ৰোল উঠিছে আজি শ্ৰী শংকৰ নাই আজি শ্ৰী শংকৰ নাই এইটো সৰু ল'ৰা এটাই অতি আধ্যাত্মিকতাৰে লিখা গান আৰু তাৰ পিছতে অলপ প্ৰেম প্ৰেম যেতিয়া জাগিলে তেতিয়া আগ্ৰা তাজমহল দেখিলোঁ বেনাৰসলৈ পঢ়িব গৈ তেতিয়া মই গাইছিলোঁ কপি কপি উঠে কিয় তাজমহল কপি উঠে এইটো চিৰাজত হিৰোৰ গান কপি উঠে কিয় তাজমহল এই শৈশৱ আৰু অকণমান এডলেচেন্সৰ মাজত এই দুটা গান লিখা এটা শংকৰদেৱৰ বিষয়ে আৰু এটা তাজমহল মই নিজেই শ্বাহজাহান শ্বাহজাহান লাগি আৰু এটা ফোন আহিছে হয় আৰু সময়ো কম আছে যিমান কম হেল্ল' বৰপৰা আপোনাক ৰিকুৱেষ্ট কৰোঁ সেই গানটো বহুত দিন শুনা নাই নিষ্ঠুৰ জীৱনত মৰমৰ মাত আকাশী গংগা বিচৰা নাই নাই বিচৰা স্বৰ্ণয় অলংকাৰ নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰোঁ মৰমৰ মাতে সাৰ আকাশী গংগা বিচৰা নাই মহামহা খেদি খেদি পোৱালো বুকুতে অশ্ৰু
দেশটোর গিয়নার সংগ্রামত বিচারো মরমর মা এখার আকাশী গঙ্গা বিচরা আমার সদায় বুঝিব মন যায় সেই মাত কারনো মাত সেই আশাৰ শুনিব কার মাত বলে জানিবার বহুতরে মন যায় কিন্তু আমার সময়ে যথেষ্ট এই করেছে তো গতি সময় বর কম আছে মোর যে সুদিবর মন আছিল বিষ্ণুরাভা আপনার গুরু শঙ্করদেব আপনার গুরু বহুত গুরু সরতেন আর আপনার কোন গুরু আছিল হ্যাঁ তেনেকেও সুদিবর মন যায় সেটা অকমান কব নাকি সরতে যে সরুতে মোর এইখানে মা দেউতা সাংঘাতিক ভাল ভাল শিক্ষাবিদ আছিল নিজের স্কুল টিচার আছিল আর জীবনটাও তেনেকে লৈছিল আর দহটা লড়া ছোৱালী কেনেকে ডাঙর করেছে মানে এটাও নুবুঝো হিসাবটাই নাপাও মানে এটা দেউতা সাংঘাতিক আছিল দশজনক প্রডিউস করে থাকে গুছি গেছে আর তার ডাঙরটা মুখ পাতিছে একেবারে সরটো সমর হাঁহি কণ ভাইটি সাংঘাতিক আছিল দেউতা এটা তথাপি আমি নিজেই নিজেই নিজক সহায় করে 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 নানা কষ্ট হেৰিৰ পৰা দেউতা মেজিষ্ট্ৰেট হৈছে মেজিষ্ট্ৰেট সাব ডিপুটি কালেক্টৰ হৈছে মাটিৰ হাকিম হৈছে আমুক হৈছে আমুক হৈছে কিন্তু আমি দুখীয়াভাৱেও নাছিলোঁ কিন্তু মিডল ক্লাছ হেৰিয়েই আছিল সদায় আৰু কোনো ধৰণৰ আক্ষেপ নাছিল মই আৰু তাৰপিছত মা হ'ল দেউতা দেউতাই খুব উচ্চাৰণ সুন্দৰ উচ্চাৰণ কৰিছিল সময়ৰ পৰা জানিব খুজিছোঁ তেখেতৰ প্রশ্ন মই ভাবা নাই কিন্তু মই ভূপেন্দ্ৰ এটা তই বুলি যেনেকে মাত্র তেনেকে তই অকমান এতিয়া শেষ এতিয়ার এই আজি কিছুদিন আগততে যে প্রথম গান আচ্ছা প্রথম গান নহয় এতিয়ার গান এটা এতিয়ার গান এটা লিখিছো মই মই কল্পনা চাওলাৰ বিষয়ে লেখা গান এইটো যেতিয়া মোক সমৰে ক'লে যে মই এখন এটা ৰেকৰ্ড কৰিব খুজিছো তই এটা গান লিখি দিবি নেকি তেতিয়া এখন এলপিত এখন এটা কেছেটত মই গানটো লিখিলোঁ সুৰ চুৰ দিলোঁ দি পেলাই লিখি মেলি পঠিয়াই দিলোঁ তাৰপিছত ইয়াত সমৰে গালে আৰু যিখিনি এৰেঞ্জ কৰিছে সেইখিনি অদ্ভুত এৰেঞ্জ কৰিছে এনেই তই দুটা লাইন গাই দিছোঁ দুটা লাইন গাই দে পৃথিৱীত কোনো আজিলৈকে কল্পনা চাওলাৰ বিষয়ে লেখা নাই এইবুলি বিবিচিটো মানুহে কৈছে বোলে এই এইটো যেতিয়া শুনিছে লণ্ডনত তেওঁলোকে গাইছিল গৈ কি পালি নেপালি এজনী পাঞ্জাৱৰ সাধাৰণ ছোৱালী গৈ পেলাই মহাকাশ জয় কৰিব খুজিছিলে বাট হি শ্বি ডাইড ইন এ ভেৰি ট্ৰেজিক চাৰ্কামষ্টেন্সেছ কি পালি একোতো নেপালি উৰিলি তই যিমান এটুকুৰা যোন এটুকুৰা সোণ সোণৰনো দাম কিমান কি পালি একোতো নেপালি উৰিলি তই যিমান এটুকুৰা যোন এটুকুৰা সোণ সোণৰনো দাম কিমান কৌটি কৌটি তৰাৰে যে মহাকাশৰে বক্ষত বিপাৰতে ঘূৰে তই নজনাকৈ আপোন আপোন কক্ষত কি পালি একোতো নেপালি উৰিলি তই যিমান এইটো পুৰা সোণ এইটো পুৰা গুণ সোণৰ নদান কিমান বহুত ধন্যবাদ দেই বৰ বঢ়িয়া এই কল্পনা চাওলাক লৈ যে লেখা এইটো ভূপেন দাক য'ত এৰিলে এওঁ মাইকটো ইফালে দিলে যে গুৰু কোন আছিল আচলতে আমাৰ সময় খুব কম সময় উৰি আছে হ'লেও তাৰ মাজত
এইটো শেষ করব খুঁজছো মোর মনত আছে এতিয়াও মানে ভূপেন্দার তো পিতৃ মাতৃ গুরুয়েই বিষ্ণুরাভা গুরুয়েই কাবুলির পরাও গান শিকিছিল এইটো অকমান রাইজে খুব ভাল পাব কাবুলিওয়ালা তেও কওক ভূপেন্দার গোকুল বড়া বলে আমার মাস্টার আছিল খুব ভাল ইংরাজি পড়াইছিল তেখেতে এদিন কলে যে এই নীলকান্ত হাজরিকার লড়া দুটাই মানে ভূপেন হাজরিকা আর নীল অমর হাজরিকায় একটা কাবুলি গীত গাব লাগে কিবা কাবুলি গীত গাম কিন্তু কত শিকিম কাবুলি তো আমার পলো ফিল্ডের ওসর তেজপুর কাবুলি কিছুমান আসে এটা টকা ধারলে দিয়ে রাতে আহে আর পরোঠা খায় আর আমি চাও যে বাপরে সাংঘাতিক একেলগে খায় বহুতে আর ওই কিতনা গুল খায় টাউন মানে টাউন ক্লাবর মানে টাউন ক্লাবর টাউন ক্লাবর ফলিয়া মানে যত বিষ্ণুরাভা হেৰি বিষ্ণুরাভা সেন্টার ফরওয়ার্ড ফণি শর্মা ব্যাকট আর মই ক্লাস সিক্সত আমি সাবলে যাও আর আর এলোক খুব ভাল পায় কাবুলিওয়ালায় কাবুলিওয়ালা কেটাই এই কিতনা গুল খায়া ইতনা খায়া কলে মারিবলে আহে মানে তেও বেয়া পোয়া হেৰি যদি জিকা বলে কও তো এদিন আমার হেডমাস্টারে কলে যে তহতে শিকিব পারা তাতে গতি ময়ে অমরে গই শিকিল মানে কেতিয়াও জীবনত গান গোয়া নাই বোধ হয় কিন্তু হঠাৎ মনত পড়ি আফগানিস্তানের কথা কি কলে এতিয়াও ময়ে নাই বুঝাও দেউতা ইফালে কি করলে বরগুলালে পঠিয়ে দি পেলায় কাবুলি ড্রেস দুজোড়া ঠিক করে দিলে আমাক মোর ভাই আর হেরিক কাবুলি একেবারে সেই দীঘল হেৰি এতিয়া পাকিস্তানী সকলে যে পিন্ধে ঠিক তেনেকুৱা ধৰণৰ এটা বস্তু পিন্ধাই দিলে দি পেলাই মোক আমাক দুটাকে কাবুলি পোৱালি কৰিলে এতিয়া গোকুল বৰুৱাই কৈছে কাবুলি পোৱালিয়ে হৈছে দুইটা কাবুলি পোৱালি কাবুলি পোৱালি তাৰপিছত গানটো কি গাব লাগে অগানিমাউল্লাহ বিবে জুরহানি সাসরা মানি তিকুল মা জুগলুং জুগলুং তা অগানিমাউল্লাহ হাবিবে জুরহানি জি শুনেছিল তেনেকে ভাটৌ নিচিনা মুখস্থ করেছো আর সাসরা মানি তিকুল মা জুগলুং জুগলুং তা অগানিমাউল্লাহ হাবিবে জুরহানি তারপর আমার সিলেটি গোয়াল আসিল খুব ভাল পাইছিল কারণ তেওঁ নাম লক্ষণ আসিল হরিসভাত গায় গান গায় আমি কও ও লক্ষণ গোয়াল বলে স্মল দিছিল খং উঠি গৈছিল এইবিল দাড়িখিনি পকা চুলিও পকা খুব ধুনীয়া মানুহজন রোহিণী কুমার চৌধুরী নীলকান্ত হাজরিকা রোহিণী তারপর তরুণরাম ফুকন এলোক ঘরত মাখন বেছে এক অনা কয় ডাঙর মাখন এটা কেঁচা মাখন বেছে তো তালে গই মই কোনটো কব খুঁজছো লক্ষণ গোয়াল লক্ষণ গোয়াল লক্ষণ গোয়ালে সাইকেল এখন আনে আর মোর সাইকেল দুটা দেউতাই দিয়াই নাই গতি মই এদিন ভাবিলো কি এওঁ যেতিয়া গোল হালা ই একদম মানে কোনো দাম দেয় না ইয়ে দেয় না ডাঙর ডাঙর মানুষের নাম বিলাক কয় আর এই আমুক আমুক মিনিষ্টারে মোর 250 এটিও বাকি রাখিছে হ্যাঁ তো সাইকেল এখন লই আহিল সাইকেল খন মই চলাব মন গৈছে তলত চলাও তেতিয়া ডাঙর মানুষের হেৰি সাইকেল তো ইয়াত মই ভোরলুমুখর সেই রোহিণী কুমার চৌধুরীলে যাওয়া সেই রাস্তাটো চলাই লৈ গুছি গলো মই এওঁ তেতিয়া গোটেই পাড়াখন ঘুরি মাখন দিছে তাৰপিছত গৈ যেতিয়া পালোগৈ এই ওখখিনি পালো তাৰপিছত আকৌ এৰি দিলোঁ যেতিয়া এই চেইনডাল এৰি দি পেলাই যে কি কি কয় সেইটো পাহৰিলোঁ এই চাইকেলৰ পাৰ্টবিলাক এনিৱে অঁ তারপিছত আর গই পেলায় আমার হ্যাঁ অ স্পোক দুডাল ভাঙিলে
স্পক দুটা ভাঙিলে আর মোর তেজ ওলালি তেতিয়া মই ভাবলো কি এখন থৈ আহো দে এনেকে থবলে গৈছো আর সেই মরমির ওসর গছজোপার তলত থবলে গৈছো এনটা পিছফালের পর ধরেছে হুয়রের বাচ্চা ভূপেন তই নীলকান্ত হাজরিকার লড়া মই গম পাইছো তই দুই এটা রেকর্ড ভি করেছ রেকর্ড রেকর্ড ভি করেছ নাম করেছ কিন্তু হুয়রে বাচ্চা তই সাইকেল তো চড়ি চড়ি মোর স্পক দুইটা কিয় ভাঙ্গি দিলি এই ভূপেন দা এই আপনাদের এই হাহিতে এই হাহিতে এই হাহিরেই কারণ ভূপেন হাজরিকাক বহু কথা সুদিব লগা আছিল জানিব লগা আছিল তেখেতরো কব লগা আছে কিন্তু সময় সময় সময়ে আমাক সময় নিদিয়ে সকললৈ ধন্যবাদ জানাই গুৱাহাটী দূরদর্শনলৈ ধন্যবাদ জানাই ইয়াত যিসকল আছে সেই সকললৈ ধন্যবাদ জানাই যিসকল টিভিৰ কাষত আছে সেই সকললৈ সেৱা জানাই যিসকলে প্রশ্ন সুধিব নাপালে সেই সকললৈকো আক্ষেপ নকৰিবলৈ কৈ ভূপেন হাজৰিকাৰ বিষয়ে আৰু বহু জানিবলগীয়া আছে দূরদর্শনৰ সহযোগত আমি আকৌ সময়ে সময়ে এনেকে পাম বুলি কৈ আজিলৈ ভূপেন দাৰ কণ্ঠেৰে সময়ৰ অগ্ৰগতি গুণগুণাই সামৰিবলৈ অনুৰোধ জনালো ধন্যবাদ সময়ৰ অগ্ৰগতিৰ পক্ষে ৰাজত উঠি যাওঁ মই নতুন দিগন্তলৈ হাঁহি মুখে যদি ক্ষীৰত তুলি আহে দিন বাজে বীণ নিৰাশাবিহীন নাই আক্ষেপ কোনো পোৱা নোপোৱাৰ সন্মুখত পোহৰৰ জ্বলন্ত জোৱাৰ সত্যক সারথি করি আহে দিন যায় দিন বিরামবিহীন উড়ন্ত মনে মোর নামানে হ্যাঙার হ্যাঙারেই করে মুখ মিঠা উপকার সুন্দর সূর্য ধিয়ায় সুন্দর সূর্য ধিয়ায় নাচে মন নাচে প্রাণ আশা আশঙ্কাবিহীন জীবন্ত সুরে মোর তোলে ঝঙ্কার গড়ি নব উৎস গীতিকা গোয়ার ধন্যবাদ আমার যদি কিবা শিল্পীখিনির কিবা দায়দোষ হয়েছে ক্ষমা করব আর যখন প্রশ্ন করেছিল তাদের গোটেবিল হয়তো উত্তর দিব নো এদিন পিছত আকো দিম তারপর আর কবলে একো নাই আর আমার সম্মুখত মই যি শ্রোতা মন্ডলী দেখিছো তেওঁলোকলৈ মই অতি অন্তরের পৰা মই কৃতজ্ঞতা জানাইছো ইমান শিয়রবাসর নগরকে শুনার কারণে আর বড় সুন্দর সুন্দর প্রশ্ন করেছে আর মানে উত্তরবিল বেয়া দিয়া নাই বোঝায় ধন্যবাদ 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 ধন্যবাদ।